ছাত্ৰীসকল আজি মই তোমালোকক পেলনীয়া বস্তুৰ পৰা এটা পেন ষ্টেম বনাবলৈ শিকাম ঠিক আছে এইটো কি বাৰু বটল হয় নহয় বটলটো আমি এনেকৈ গোলকৈ কাটি লৈছোঁ আৰু এখন আৰ্ট পেপাৰখন তোমালোকে প্ৰথমতে এই বটলটোত জোৰাকৈ এনেকৈ লৈ ৰাউণ্ড কৰিবা এনেকৈ গোল কৰিবা এইটো পাইছানে এনেকৈ গোল কৰিবা গোল কৰি ইয়াৰ পৰা ইয়ালৈ কাটি দিবা চবেই কাটা এনেকৈ গোল কৰা গোল কৰি ইয়াত এতিয়া আঠা লগাই দিয়া কেঁচি দি ওপৰৰ বাকী থকা অংশখিনি কাটি দিয়া আৰু যিখিনি অংশ ৰৈ গ'ল সেই অংশখিনি ভাজ কৰি দিয়া বগা দি দিয়া ধুনীয়া লাগিব বগা এইটো চা বক্স এইটো ভালেই লাগিব এইটোত যে এই গুলপীয়া দি দিয়া কাটি পেলাই গুলপীয়া কাগজৰ টুকুৰা আদি দি দিয়া তৰা ধেৰ বাটাৰফ্লাই দিব পাৰা ষ্টাৰ যি ডাঠ কাগজ খিলা ওপৰত অন্য কালাৰিং পেপাৰ দি কাটি লৈছোঁ আৰু কাটি লোৱাৰ পাছত ডাঠ কাগজ খিলাৰ ওপৰত ফল্ড কৰি দিছোঁ আৰু এনেধৰণৰ গোল এটা পেন ষ্টেম হ'বৰ কাৰণে তলত বনাই লৈছোঁ আৰু এইটো আঠা দি তাৰ ওপৰত এইটো ইয়াত থৈ দিবা